এডুষ্টেশ্যনলৈ মই সকলোকে স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ সন্মুখলৈ আগন্তুক টেট কাম ৰিক্ৰুইটমেণ্টৰ কাৰণে প্ৰস্তুত হ'ব পৰাকৈ জেনেৰেল প্ৰিন্সিপলছ অফ টিচিং এণ্ড মেক্সিমছ অফ টিচিঙৰ কিছুমান PYQ লৈ আহিছোঁ। এই PYQসমূহ আগৰ বিভিন্ন এক্সামত যেনে CTET, NET, KVS, NVS, DSSB আৰু ভাৰতৰ বিভিন্ন ষ্টেটৰ হৈ যোৱা এক্সামসমূহৰ পৰা বাছনি কৰা হৈছে। আশা কৰোঁ আপোনালোক ভিডিঅ'টোৰ জৰিয়তে যথেষ্ট উপকৃত হ'ব। এইখিনিতে মই আৰু এটা কথা আপোনালোকক জনাব বিচাৰিছোঁ যে আমাৰ চেনেল আৰু এপত সকলো প্ৰকাৰৰ এক্সামৰ উপযোগী হোৱাকৈ পেডাগজিৰ লগতে আছাম এণ্ড ইটছ পিপল আৰু ইংলিছ গ্ৰামাৰৰ ক্লাছসমূহো হৈ আছে। লগতে এপত এক্সামৰ সম্পূৰ্ণ চিলেবাছ কভাৰ হোৱাকৈ ভিডিঅ', নোট, MCQ আৰু মক টেষ্টসমূহ দি থকা হৈছে। গতিকে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে এপটো ইনষ্টল কৰি কোৰ্চটোত এনৰোল হৈ ল'ব বুলি আশা কৰিলোঁ। ডেমো হিচাপে চাবলৈ এই চেনেলত বিভিন্ন ভিডিঅ'সমূহ আছে যিবোৰে আপোনালোকক যথেষ্ট উপকৃত কৰিব বুলি আশা ৰাখিছোঁ। আমি আপোনালোকৰ বাবে সৰ্বমুঠ 5000 MCQ পেডাগজি পেপাৰখনৰ বাবে লৈ আহিছোঁ আৰু আজি সেই 5000ৰ ভিতৰৰ 25টা MCQ আমি টাৰ্গেট কৰি লৈছোঁ। গতিকে আহক আৰু পলম নকৰি আমি প্ৰথম খণ্ডৰ প্ৰশ্নসমূহলৈ আগবাঢ়োঁ। টপিক 1, জেনেৰেল প্ৰিন্সিপলছ অফ টিচিং, মেক্সিমছ অফ টিচিং। The principle of individual differences in teaching emphasizes শিক্ষাদানত ব্যক্তিগত পাৰ্থক্যৰ নীতিয়ে গুৰুত্ব দিয়ে। A, treating all students the same, সকলো শিক্ষাৰ্থীক একে ব্যৱহাৰ কৰা। B, recognizing and addressing the varied needs of students, শিক্ষাৰ্থীসকলৰ বিভিন্ন প্ৰয়োজনীয়তা চিনাক্ত কৰা আৰু সম্বোধন কৰা। C, focusing only on advanced learners, কেৱল উন্নত শিক্ষাৰ্থীৰ ওপৰত গুৰুত্ব দিয়া। D, ignoring students' backgrounds, শিক্ষাৰ্থীৰ পৃষ্ঠভূমি উপেক্ষা কৰা। Individual differences acknowledge that each student has unique learning styles, spaces, and needs which should be addressed to facilitate effective learning. ব্যক্তি পাৰ্থক্যই এইটো বুজায় যে প্ৰত্যেকজন শিশুৱে একোজন পৃথক ব্যক্তি আৰু তেওঁলোকৰ শিকন প্ৰণালী, গতি আৰু প্ৰয়োজনীয়তাসমূহ পৃথক পৃথক। গতিকে উপযুক্ত শিকনৰ বাবে এই পাৰ্থক্যসমূহ শিক্ষণ ব্যৱস্থাত অন্তৰ্ভুক্ত কৰিব লাগিব। গতিকে নিশ্চিতভাৱে কুৱেশ্যন 1ৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন B। এতিয়া আমি 2 নম্বৰ প্ৰশ্নটোলৈ আগবাঢ়োঁ। Which of the following is a key maxim of teaching? নিম্নলিখিত কোনটো শিক্ষাদানৰ এক মুখ্য সূত্ৰ? অপশ্যনসমূহ A, simple to complex, সৰলৰ পৰা জটিল। B, complex to simple, জটিলৰ পৰা সৰল। C, theoretical to practical, তাত্ত্বিকৰ পৰা ব্যৱহাৰিক। D, abstract to concrete, মূৰ্তৰ পৰা বিমূৰ্ত। Teaching maxims always emphasizes to teach simple to complex, concrete to abstract, known to unknown, etc., so that students can communicate prior knowledge to the new knowledge. শিক্ষণৰ যিবোৰ ধাৰণা আছে এই ধাৰণাসমূহে সদায়ে ছাত্ৰ ছাত্ৰীক সহজৰ পৰা জটিললৈ বা মূৰ্তৰ পৰা বিমূৰ্তলৈ বা জনাৰ পৰা নজনালৈ এই ধৰণৰে যিবোৰ সূত্ৰ আছে সেই সূত্ৰসমূহক প্ৰাধান্য দি আহিছে যাতে ছাত্ৰ ছাত্ৰীসকলে তেওঁলোকে আগতে যি জানিছিলে সেই জনাখিনিৰ লগত নতুনকৈ শিকিবলগীয়াখিনিৰ সম্পৰ্ক স্থাপন কৰিব পাৰে। গতিকে ডেফিনেটলি এই প্ৰশ্নটোত শুদ্ধ উত্তৰ হ'ব অপশ্যন A। Question 3. The principle of learning by doing is most closely associated with which of the following? নিম্নলিখিত কোনটোৰ সৈতে কাৰ্য সম্পাদনৰ নীতিটো আটাইতকৈ ওতঃপ্ৰোতভাৱে সম্পৰ্কিত? অপশ্যনসমূহ A, পেছিভ লাৰ্ণিং, নিষ্ক্ৰিয় শিক্ষণ। B, মেমৰাইজিং, মুখস্থ কৰা। C, এক্সপিৰিয়েঞ্চিয়েল লাৰ্ণিং, অভিজ্ঞতামূলক শিক্ষণ। D, ৰোট লাৰ্ণিং, মুখস্থ বিদ্যা। Learning by doing emphasizes learning through experiencing the situation or action or activity. Learning by doing কৰি শিকাটোৱে এই কথাটোৱে বুজায় যে ছাত্ৰ ছাত্ৰীসকলে তেওঁলোকে বিভিন্ন পৰিৱেশত বা বিভিন্ন চিটুৱেশ্যনত নিজে কাম কৰি কৰা অভিজ্ঞতাৰ পৰা আহৰণ কৰা শিক্ষা।
গতিকে ডেফিনেটলি এই ক্ষেত্ৰত শুদ্ধ উত্তৰ হ'ব অপশ্যন চি এক্সপিৰিয়েঞ্চিয়েল লাৰ্ণিং অভিজ্ঞতামূলক শিক্ষণ এইখিনিতে মই এটা কথা জনাব বিচাৰিছোঁ যে যিসমূহ প্ৰশ্ন সিলেক্ট কৰা হৈছে সেই প্ৰশ্নসমূহ আগৰ কি পৰীক্ষাত কোন বছৰত আহি গৈছে সেইসমূহ আমি অপশ্যনসমূহৰ ওপৰত উল্লেখ কৰিছোঁ আপোনালোকে সেইখিনি চাই ল'ব পাৰিব এতিয়া আহোঁ কুৱেশ্যন 4 Which maxim of teaching emphasizes relating new knowledge to prior knowledge? কোনটো শিক্ষাই আগতীয়া জ্ঞানৰ সৈতে নতুন জ্ঞানৰ সম্পৰ্কিত কৰাৰ ওপৰত গুৰুত্ব দিয়ে অপশ্যনসমূহ A known to unknown জ্ঞাতৰ পৰা অজ্ঞাত B concrete to abstract মূৰ্তৰ পৰা বিমূৰ্ত C simple to complex সৰলৰ পৰা জটিল D theory to practice তাত্ত্বিকৰ পৰা ব্যৱহাৰিক এই প্ৰশ্নটোৰ ব্যাখ্যা আমি আগতে উল্লেখ কৰা প্ৰশ্ন নম্বৰ 2 সৈতে সম্পূৰ্ণ একে হ'ব গতিকে শুদ্ধ উত্তৰ হ'ব অপশ্যন এ known to unknown জ্ঞাতৰ পৰা অজ্ঞাত Question 5 The principle of motivation in teaching focuses on শিক্ষাদানত অনুপ্ৰেৰণাৰ নীতিয়ে এইবোৰৰ ওপৰত গুৰুত্ব দিয়ে A ignoring students interest শিক্ষাৰ্থীৰ আগ্ৰহ উপেক্ষা কৰা B creating an engaging learning environment এক আকৰ্ষণীয় শিকাৰ পৰিৱেশ সৃষ্টি কৰা C relying solely on rewards কেৱল পুৰস্কাৰৰ ওপৰত নিৰ্ভৰ কৰা D disregarding student feedback শিক্ষাৰ্থীৰ মতামত অৱজ্ঞা কৰা Motivation plays a crucial role in engaging students to participate in their learning process উপযুক্ত অভিৰুচনে ছাত্ৰ-ছাত্ৰীক শিকনৰ প্ৰতি আগ্ৰহী কৰি তোলাৰ লগতে কাৰ্য কৰিবলৈও অনুপ্ৰাণিত কৰে গতিকে এই ক্ষেত্ৰত শুদ্ধ উত্তৰ হ'ব অপশ্যন বি ক্ৰিয়েটিং এন এংগেজিং লাৰ্ণিং এনভাইৰনমেণ্ট এক আকৰ্ষণীয় শিকাৰ পৰিৱেশ সৃষ্টি কৰা মটিভেশ্যনক যেনেদৰে অনুপ্ৰেৰণা বুলি ক'ব পাৰি ঠিক তেনেধৰণে মটিভেশ্যনক আকৌ অভিৰুচন বুলিও ক'ব পাৰি গতিকে আমি প্ৰশ্নটো শিক্ষাদানত অভিৰুচনৰ নীতিয়ে এইবোৰৰ ওপৰত গুৰুত্ব দিয়ে এনেদৰে আলোচনা কৰিব পাৰোঁ Question 6 Which of the following is not a principle of effective teaching? নিম্নলিখিত কোনটো কাৰ্যকৰী শিক্ষাদানৰ নীতি নহয় অপশ্যনসমূহ A clarity of purpose উদ্দেশ্যৰ স্পষ্টতা B high expectations উচ্চ প্ৰত্যাশা C rigid instruction কঠোৰ নিৰ্দেশনা D constructive feedback গঠনমূলক প্ৰতিক্ৰিয়া Effective teaching requires flexibility and adaptability rather than rigid adherence to a fixed method. শিক্ষণ ফলপ্ৰসূ হ'বলৈ হ'লে শিক্ষণ প্ৰক্ৰিয়া নমনীয় আৰু সকলোৰে গ্ৰহণযোগ্য হ'ব লাগিব। কঠোৰ নিয়ম বা প্ৰণালীয়ে সকলো ছাত্ৰ-ছাত্ৰীকে আকৰ্ষিত নকৰিবও পাৰে। গতিকে এই ক্ষেত্ৰত শুদ্ধ উত্তৰ হ'ব অপশ্যন বি হাই এক্সপেক্টেশনছ বা উচ্চ প্ৰত্যাশা। Question 7. The maxim concrete to abstract suggests that concrete to abstract or মূৰ্তৰ পৰা বিমূৰ্ত maxime পৰামৰ্শ দিয়ে যে অপশ্যনসমূহ A. Teaching should start with theoretical concepts শিক্ষাদান তাত্ত্বিক ধাৰণাৰে আৰম্ভ হ'ব লাগে B. Students should first learn through tangible experiences before moving to abstract ideas শিক্ষাৰ্থীসকলে প্ৰথমে বিমূৰ্ত ধাৰণালৈ যোৱাৰ আগতে মূৰ্ত অভিজ্ঞতাৰ জৰিয়তে শিকিব লাগে C. Abstract concepts should be emphasized বিমূৰ্ত ধাৰণাবোৰৰ ওপৰত গুৰুত্ব দিব লাগে D. Learning should be only theoretical শিকাটো কেৱল তাত্ত্বিক হ'ব লাগে This maxim encourages the use of concrete examples to grasp the abstract ideas or concept এই ম্যাক্সিমটোৱে কংক্ৰিট টু এবষ্ট্ৰেক্ট এই ম্যাক্সিমটোৱে বা মূৰ্তৰ পৰা বিমূৰ্ত এই ম্যাক্সিমটোৱে ছাত্ৰ-ছাত্ৰীসকলক প্ৰথমতে মূৰ্ত ধাৰণাসমূহৰ উদাহৰণৰ জৰিয়তে বিমূৰ্ত ধাৰণালৈ লৈ যোৱাটোৰ ওপৰত গুৰুত্ব আৰোপ কৰে গতিকে ডেফিনেটলি এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন বি ষ্টুডেণ্টছ should first learn through tangible experiences before moving to abstract ideas শিক্ষাৰ্থীসকলে প্ৰথমে বিমূৰ্ত ধাৰণালৈ যোৱাৰ আগতে মূৰ্ত অভিজ্ঞতাৰ জৰিয়তে শিকিব লাগে Question 8 The principle of feedback in teaching refers to শিক্ষাদানত
প্ৰতিক্ৰিয়াৰ নীতিয়ে বুজায়? অপশ্যনসমূহ A. Ignoring students' performance, শিক্ষাৰ্থীৰ প্ৰদৰ্শন উপেক্ষা কৰা. B. Providing students with information about their performance to improve learning. শিক্ষাৰ্থীসকলক শিকন উন্নত কৰাৰ বাবে তেওঁলোকৰ প্ৰদৰ্শনৰ বিষয়ে তথ্য প্ৰদৰ্শন কৰা. C. Only grading students, কেৱল ছাত্ৰ ছাত্ৰীসকলক গ্ৰেড প্ৰদান কৰা. Focusing solely on test, কেৱল পৰীক্ষাৰ ওপৰত গুৰুত্ব দিয়া. Feedback provides understanding of students' progress as well as the areas need to be improved. Feedback বা প্ৰতিপুষ্টিয়ে ছাত্ৰ ছাত্ৰীসকলৰ বিকাশৰ লগতে তেওঁলোকৰ কোন কোন ক্ষেত্ৰত তেওঁলোকে যত্ন লোৱাৰ প্ৰয়োজন আছে সেই কথাসমূহ আঙুলিয়াই দিয়ে. গতিকে এই ক্ষেত্ৰত শুদ্ধ উত্তৰ হ'ব অপশ্যন বি. Providing students with information about their performance to improve learning. শিক্ষাৰ্থীসকলক শিকা উন্নত কৰাৰ বাবে তেওঁলোকৰ প্ৰদৰ্শনৰ বিষয়ে তথ্য প্ৰদৰ্শন কৰা. Question 9. Which of the following is a significant trend in modern teaching? আধুনিক শিক্ষাদানৰ ক্ষেত্ৰত নিম্নলিখিত কোনটো এক গুৰুত্বপূৰ্ণ প্ৰৱণতা? অপশ্যনসমূহ A. Teacher centered learning, শিক্ষক কেন্দ্ৰিক শিক্ষা. B. Emphasis on technology integration, প্ৰযুক্তি একত্ৰীকৰণৰ ওপৰত গুৰুত্ব দিয়া. C. Solely focusing on memorizing, কেৱল মুখস্থ কৰাৰ ওপৰত গুৰুত্ব দিয়া. And D. Ignoring students' interest, শিক্ষাৰ্থীৰ আগ্ৰহ উপেক্ষা কৰা. Modern teaching increasingly incorporates technology to enhance learning experiences. বৰ্তমান সময়ৰ পৰিপ্ৰেক্ষিতত আমি সকলোৱে দেখি আহিছোঁ যে মডাৰ্ণ টিচিং, আধুনিক শিক্ষাদানৰ ক্ষেত্ৰত টেকনলজিৰ ব্যৱহাৰ এক অপৰিহাৰ্য অংগ হৈ পৰিছে. গতিকে ইয়াতে শুদ্ধ উত্তৰ হ'ব অপশ্যন বি. এম্ফেচিছ অন টেকনলজি ইণ্টিগ্ৰেশ্যন, প্ৰযুক্তি একত্ৰীকৰণৰ ওপৰত গুৰুত্ব দিয়া. Question 10. The principle of flexibility in teaching refers to, শিক্ষাদানত নমনীয়তাৰ নীতিয়ে বুজায়. অপশ্যনসমূহ A. Adhering strictly to the curriculum, পাঠ্যক্ৰমক কঠোৰভাৱে পালন কৰা. B. Adapting teaching strategies to meet students' needs, শিক্ষাৰ্থীসকলৰ প্ৰয়োজনীয়তা পূৰণ কৰাৰ বাবে শিক্ষণ ৰণনীতি অনুকূলিত কৰা. C. Ignoring classroom dynamics, শ্ৰেণীকোঠাৰ গতিশীলতা উপেক্ষা কৰা. D. Only following lesson plans, কেৱল পাঠ পৰিকল্পনা অনুসৰণ কৰা. Flexibility allows teachers to modify their approaches and methods based on the classroom context and need of students. ছাত্ৰ ছাত্ৰীসকলৰ প্ৰয়োজন আৰু শ্ৰেণীকোঠাৰ পৰিৱেশৰ ওপৰত ভিত্তি কৰি শিক্ষকসকলে যাতে তেওঁলোকৰ নীতি পৰিৱৰ্তন বা সাল সলনি কৰিব পাৰে সেই কথাতকৈ নমনীয়তাৰ নীতিয়ে গুৰুত্ব দিয়ে. গতিকে এই ক্ষেত্ৰত শুদ্ধ উত্তৰ হ'ব অপশ্যন বি. Adapting teaching strategies to meet students' needs, শিক্ষাৰ্থীসকলৰ প্ৰয়োজনীয়তা পূৰণ কৰাৰ বাবে শিক্ষণ ৰণনীতি অনুকূলিত কৰা. এইখিনিতে মই পুনৰবাৰ আপোনালোকৰ সন্মুখত এই কথাটো জনাব বিচাৰিছোঁ যে Edustation এপটোত আপোনালোকে বিচৰা ধৰণৰ সকলোবোৰ পৰীক্ষাৰ কাৰণে প্ৰস্তুত হ'ব পৰাকৈ ভিডিঅ' আৰু MCQ উপলব্ধ হ'ব. গতিকে আপোনালোকে পলম নকৰি এই এপটো ইনষ্টল কৰি ল'ব আৰু লগতে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি যাব যাতে আমি পৰৱৰ্তী খণ্ডসমূহ উলিওৱাৰ লগে লগে আপোনালোকে পাব পাৰে. এতিয়া আহোঁ কুৱেশ্যন নম্বৰ 11. Which of the following maxims encourages active student participation in learning? নিম্নলিখিত কোনটো মেক্সিমে শিক্ষাৰ্থীৰ সক্ৰিয় অংশগ্ৰহণত উদগনি দিয়ে? অপশ্যনসমূহ A. Passive learning, নিষ্ক্ৰিয় শিক্ষণ. B. Learning by repetition, পুনৰাবৃত্তিৰ দ্বাৰা শিক্ষা. C. Learning by doing, কৰি শিকা. D. Listening and memorizing, শুনা আৰু মনত ৰখা. The maxim emphasizes that active involvement in learning enhances retention and understanding. মেক্সিমবিলাকে সদায়ে এই কথাটোৰ ওপৰত গুৰুত্ব দিয়ে যে ছাত্ৰ ছাত্ৰীৰ সক্ৰিয় অংশগ্ৰহণে তেওঁলোকৰ
মনত স্থায়িত্বৰ সৃষ্টি কৰে আৰু তেওঁলোকে খুব ভাল ধৰণে কথাবিলাক বুজি পায়। গতিকে এই ক্ষেত্ৰত শুদ্ধ উত্তৰ হ'ব লাৰ্নিং বাই ডুইং, কৰি কৰি শিকা বা কৰি শিকা বা এক্সপেৰিয়েঞ্চ কৰি শিকা, অভিজ্ঞতাৰ জৰিয়তে শিকা। Question 12. The principle of relevance in teaching suggests that শিক্ষাদানত প্ৰাসংগিকতাৰ নীতিয়ে সূচায় যে all topics are equally important, সকলো বিষয় সমানে গুৰুত্বপূৰ্ণ। Option B. Learning should be connected to real life situations, শিকাটো বাস্তৱ জীৱনৰ পৰিস্থিতিৰ সৈতে সংযোজিত হ'ব লাগে। Option C. Only theoretical knowledge is valuable, কেৱল তাত্ত্বিক জ্ঞানহে মূল্যৱান। Option D. Disregarding students' backgrounds is acceptable, শিক্ষাৰ্থীৰ পৃষ্ঠভূমি অৱজ্ঞা কৰাটো গ্ৰহণযোগ্য। Relevance gives students see the practical application of learned things, increasing motivation and engagement. শিক্ষণীয় বিষয়বস্তুৰ প্ৰাসংগিকতাই ছাত্ৰ ছাত্ৰীসকলক তেওঁলোকে শিকা বিষয়বস্তুৰ ব্যৱহাৰিক গুৰুত্ব বুজাত সহায় কৰে আৰু লগতে শিকাৰ আগ্ৰহ বৃদ্ধি কৰে। গতিকে এই ক্ষেত্ৰত শুদ্ধ উত্তৰ হ'ব অপশ্যন বি, লাৰ্নিং শুড বি কানেক্টেড টু ৰিয়েল লাইফ চিটুৱেশ্যনছ, শিকাটো বাস্তৱ জীৱনৰ পৰিস্থিতিৰ সৈতে সংযোজিত হ'ব লাগে। মই পুনৰাই ক'ব বিচাৰিছোঁ যে যিসমূহ প্ৰশ্ন আমি ইয়াতে আলোচনা কৰিছোঁ, এই প্ৰশ্নসমূহ আগৰ কি পৰীক্ষাত কোন বছৰত আহি গৈছে সেইসমূহ প্ৰশ্নটোৰ ঠিক তলতে উল্লেখ কৰা হৈছে, আপোনালোকে সেইখিনি নোট কৰি যাব পাৰিব। এতিয়া আহোঁ কুৱেশ্যন 13. The Maxim encourage critical thinking implies that teachers should, সমালোচনামূলক চিন্তাধাৰাক উৎসাহিত কৰা বাক্যটোৱে বুজায় যে শিক্ষকসকলে এইবোৰ কৰা উচিত। ক্ৰিটিকেল থিংকিঙক আমি আকৌ সমালোচনামূলক চিন্তাধাৰা বুলি যেনেধৰণে ক'ব পাৰোঁ, ঠিক তেনেকৈ জটিল চিন্তন বুলিও ক'ব পাৰোঁ। গতিকে প্ৰশ্নটো এনেকৈও হ'ব পাৰে, জটিল চিন্তনক উৎসাহিত কৰা বাক্যটোৱে বুজায় যে শিক্ষকসকলে এইবোৰ কৰা উচিত। অপশ্যনসমূহ এ, প্ৰভাইড অল আনচাৰ্ছ টু ষ্টুডেণ্টছ, শিক্ষাৰ্থীসকলক সকলো উত্তৰ প্ৰদান কৰক। বি, আস্ক কুৱেশ্যনছ ডেট প্ৰমোট এনালাইচিছ এণ্ড ইভেলুৱেশ্যন, বিশ্লেষণ আৰু মূল্যাংকনৰ প্ৰচাৰ কৰা প্ৰশ্ন সোধক। চি, ফ'কাছ অনলি অন ৰোট মেমৰাইজেশ্যন, কেৱল মুখস্থ কৰাৰ ওপৰত গুৰুত্ব দিয়ক। ডি, এভইড চেলেঞ্জিং ডিছকাশ্যনছ, প্ৰত্যাহ্বানমূলক আলোচনা পৰিহাৰ কৰিব। ক্ৰিটিকেল থিংকিং ডেভেলপছ ডিপাৰ আণ্ডাৰষ্টেণ্ডিং এণ্ড প্ৰব্লেম ছলভিং এবিলিটি ইন ষ্টুডেণ্টছ, জটিল চিন্তনে ছাত্ৰ ছাত্ৰীৰ বুজাৰ ক্ষমতা আৰু সমস্যা সমাধানৰ দক্ষতা বৃদ্ধি কৰে। গতিকে এই ক্ষেত্ৰত শুদ্ধ উত্তৰ হ'ব অপশ্যন বি, আস্ক কুৱেশ্যনছ ডেট প্ৰমোট এনালাইচিছ এণ্ড ইভালুৱেশ্যন, বিশ্লেষণ আৰু মূল্যাংকনৰ প্ৰচাৰ কৰা প্ৰশ্ন সোধক। কুৱেশ্যন 4. হুইচ প্ৰিন্সিপল এম্ফেচাইজেছ দ্য নিড ফৰ ক্লিয়াৰ লাৰ্নিং অবজেক্টিভছ, কোনটো নীতিয়ে স্পষ্ট শিকাৰ উদ্দেশ্যৰ প্ৰয়োজনীয়তাৰ ওপৰত গুৰুত্ব আৰোপ কৰে। অপশ্যনসমূহ এ, ভেগ ইনষ্ট্ৰাকশ্যনছ, অস্পষ্ট নিৰ্দেশনা। বি, ক্লিয়াৰ পাৰপাছ, স্পষ্ট উদ্দেশ্য। চি, ৰেণ্ডম টপিকছ, যাদৃচ্ছিক বিষয়। ডি, ইগনৰিং ষ্টুডেণ্টছ গ'লছ, শিক্ষাৰ্থীৰ লক্ষ্য উপেক্ষা কৰা। হেভিং ক্লিয়াৰ লাৰ্নিং অবজেক্টিভছ গাইড ইনষ্ট্ৰাকশ্যন ফৰ টিচাৰ্ছ এণ্ড হেল্প ষ্টুডেণ্টছ টু আণ্ডাৰষ্টেণ্ড হোৱাট দে আৰ এক্সপেক্টেড টু লাৰ্ণ, যদিহে শিকনৰ উদ্দেশ্যসমূহ আগতীয়াকৈ ছাত্ৰ ছাত্ৰীসকলৰ অৱগত হৈ থাকে, তেতিয়াহ'লে ছাত্ৰ ছাত্ৰীসকলে তেওঁলোকে কি শিকিবলৈ গৈ আছে সেই বিষয়ে সঠিক ধাৰণা আয়ত্ব কৰিব পাৰে আৰু লগতে শিক্ষকসকলেও তেওঁলোকৰ শিক্ষাদানৰ বা পাঠ পৰিকল্পনা প্ৰস্তুত কৰাত সহায়ক হৈ উঠে। গতিকে এই ক্ষেত্ৰত শুদ্ধ উত্তৰ হ'ব অপশ্যন বি, ক্লিয়াৰ পাৰপাছ। কুৱেশ্যন 15. দ্য মেক্সিম এডাপ্টেশ্যন টু ইণ্ডিভিজুৱেল নিডছ এম্ফেচাইজেছ, ব্যক্তিগত প্ৰয়োজনীয়তাৰ সৈতে অভিযোজনে সৰ্বাধিক গুৰুত্ব দিয়ে। অপশ্যনসমূহ এ, ষ্টেণ্ডাৰ্ডাইজ ইনষ্ট্ৰাকশ্যন ফৰ অল ষ্টুডেণ্টছ, সকলো শিক্ষাৰ্থীৰ বাবে মানক নিৰ্দেশনা। বি, পাৰ্চনেলাইজিং টিচিং ষ্ট্ৰেটেজিজ টু মিট ডাইভাৰ্ছ ষ্টুডেণ্ট নিডছ, বিভিন্ন শিক্ষাৰ্থীৰ প্ৰয়োজনীয়তা পূৰণ কৰাৰ বাবে শিক্ষণ ৰণনীতি ব্যক্তিগতকৰণ কৰা
C. Ignoring student differences, শিক্ষাৰ্থীৰ পাৰ্থক্য উপেক্ষা কৰা, and D. One size fits all approach, সকলো প্ৰণালীৰ বাবে একে ধৰণৰ শিক্ষা প্ৰদানৰ ব্যৱস্থা কৰা। Adapting instruction acknowledges that each student learns differently and requires tailored approaches for effective learning. যথোপযুক্ত শিকনৰ বাবে ছাত্ৰ-ছাত্ৰীসকলক তেওঁলোকৰ প্ৰয়োজন অনুসৰি শিক্ষণৰ ব্যৱস্থা কৰাটো দৰকাৰী হৈ পৰে, কাৰণ প্ৰত্যেকজন ছাত্ৰ-ছাত্ৰীয়ে বেলেগ বেলেগ ধৰণে বা বেলেগ বেলেগ প্ৰণালীতহে শিক্ষা আহৰণ কৰিবলৈ ভাল পায়। গতিকে এই ক্ষেত্ৰত শুদ্ধ উত্তৰ হ'ব অপশ্যন বি, পাৰ্চনেলাইজিং টিচিং ষ্ট্ৰেটেজিজ টু মিট ডাইভাৰ্ছ ষ্টুডেণ্ট নিডছ, বিভিন্ন শিক্ষাৰ্থীৰ প্ৰয়োজনীয়তা পূৰণ কৰাৰ বাবে শিক্ষণ ৰণনীতি ব্যক্তিগতকৰণ কৰা। Question 16. Which of the following best describes constructivist teaching? নিম্নলিখিত কোনটোৱে নিৰ্মাণবাদী শিক্ষা সৰ্বশ্ৰেষ্ঠভাৱে বৰ্ণনা কৰে? নিৰ্মাণবাদী শিক্ষা বা কনষ্ট্ৰাক্টিভিষ্ট টিচিঙক আকৌ গঠনবাদী শিক্ষা বুলিও ক'ব পাৰি বা গঠনমূলক শিক্ষা বুলিও ক'ব পাৰি। অপশ্যনসমূহ হৈছে এ. পেছিভ লাৰ্ণিং, নিষ্ক্ৰিয় শিক্ষণ, বি. ষ্টুডেণ্টছ এক্টিভলি কনষ্ট্ৰাক্টিং নলেজ থ্ৰু এক্সপিৰিয়েঞ্চেছ, অভিজ্ঞতাৰ জৰিয়তে সক্ৰিয়ভাৱে জ্ঞান নিৰ্মাণ কৰা, চি. ৰিলাইং চ'লেলি অন টেক্সট বুকছ, কেৱল পাঠ্যপুথিৰ ওপৰত নিৰ্ভৰ কৰা, ডি. ইগনৰিং ষ্টুডেণ্টছ বেকগ্ৰাউণ্ডছ, শিক্ষাৰ্থীৰ পৃষ্ঠভূমি উপেক্ষা কৰা। Constructivist teaching encourages students actively construct their own knowledge through their experiences rather passively receiving information. গঠনবাদী শিক্ষাই ছাত্ৰ-ছাত্ৰীসকলে ব্যক্তিগত এক্সপিৰিয়েঞ্চৰ জৰিয়তে, অভিজ্ঞতাৰ জৰিয়তে শিক্ষা আহৰণ কৰাক বুজায়, যিটো দীৰ্ঘস্থায়ী হয়। গতিকে এই ক্ষেত্ৰত শুদ্ধ উত্তৰ হ'ব অপশ্যন বি, ষ্টুডেণ্টছ এক্টিভলি কনষ্ট্ৰাক্টিং নলেজ থ্ৰু এক্সপিৰিয়েঞ্চেছ, অভিজ্ঞতাৰ জৰিয়তে সক্ৰিয়ভাৱে জ্ঞান আহৰণ কৰা বা জ্ঞানৰ গঠন কৰা। Question 17. The principle of collaboration in teaching refers to, শিক্ষাদানত সহযোগিতা নীতিৰ অৰ্থ হৈছে অপশ্যনসমূহ এ. ইণ্ডিপেণ্ডেণ্ট লাৰ্ণিং অনলি, কেৱল স্বতন্ত্ৰ শিক্ষণ, বি. এনকাৰেজিং ষ্টুডেণ্টছ টু ৱৰ্ক টুগেডাৰ টু এনহেন্স লাৰ্ণিং, শিক্ষাৰ্থীসকলক শিকন বৃদ্ধি কৰিবলৈ একেলগে কাম কৰিবলৈ উৎসাহিত কৰা, চি. ইগনৰিং গ্ৰুপ ডাইনামিক্স, গোট গতিশীলতা উপেক্ষা কৰা, ডি. ফ'কাছিং চ'লেলি অন ইণ্ডিভিজুৱেল এচিভমেণ্ট, কেৱল ব্যক্তিগত প্ৰাপ্তিৰ ওপৰত গুৰুত্ব দিয়া। Collaboration fosters teamwork, communication skills, and shared learning experiences among students. Collaboration বা সহযোগিতাৰ নীতিয়ে সদায় ছাত্ৰ-ছাত্ৰীসকলক দলগতভাৱে কাম কৰা আৰু দলীয় আদান প্ৰদানৰ জৰিয়তে শিক্ষা আহৰণ কৰাৰ ওপৰত গুৰুত্ব দি আহিছে। গতিকে এই ক্ষেত্ৰত শুদ্ধ উত্তৰ হ'ব অপশ্যন বি, এনকাৰেজিং ষ্টুডেণ্টছ টু ৱৰ্ক টুগেডাৰ টু এনহেন্স লাৰ্ণিং, শিক্ষাৰ্থীসকলক শিক্ষা বৃদ্ধি কৰিবলৈ একেলগে কাম কৰিবলৈ উৎসাহিত কৰা। Question 18. The maxim encourage self-directed learning implies that teachers should, স্ব-নিৰ্দেশিত শিক্ষাক উৎসাহিত কৰক, শীৰ্ষকটোৱে বুজায় যে শিক্ষকসকলে এইবোৰ কৰা উচিত। এ. কণ্ট্ৰল অল এছপেক্টছ অফ লাৰ্ণিং, শিকাৰ সকলো দিশ নিয়ন্ত্ৰণ কৰক। বি. ফষ্টাৰ ইণ্ডিপেণ্ডেন্স ইন ষ্টুডেণ্টছ টু টেক চাৰ্জ অফ দেয়াৰ লাৰ্ণিং, শিক্ষাৰ্থীসকলে তেওঁলোকৰ শিক্ষাৰ দায়িত্ব ল'বলৈ তেওঁলোকৰ স্বাধীনতা বৃদ্ধি কৰক। ইগন'ৰ ষ্টুডেণ্টছ ইণ্টাৰেষ্ট, শিক্ষাৰ্থীৰ আগ্ৰহ উপেক্ষা কৰক। ফ'কাছ অনলি অন টিচাৰ লিড ইনষ্ট্ৰাকশ্যন, কেৱল শিক্ষকৰ নেতৃত্বত শিক্ষা নিৰ্দেশনাৰ ওপৰত গুৰুত্ব আৰোপ কৰক। শুদ্ধ উত্তৰ হ'ব অপশ্যন বি, ফষ্টাৰ ইণ্ডিপেণ্ডেন্স ইন ষ্টুডেণ্টছ টু টেক চাৰ্জ অফ দেয়াৰ লাৰ্ণিং, শিক্ষাৰ্থীসকলে তেওঁলোকৰ শিক্ষাৰ দায়িত্ব ল'বলৈ তেওঁলোকৰ স্বাধীনতা বৃদ্ধি কৰে। Question 19. The principle of continuous assessment means, নিৰন্তৰ মূল্যায়ন নীতিৰ অৰ্থ হৈছে এ. assessing students only at the end of the term, কেৱল শিক্ষাবৰ্ষৰ ম্যাদৰ শেষত শিক্ষাৰ্থীৰ মূল্যায়ন কৰা, বি. using various assessment methods to monitor student progress regularly, শিক্ষাৰ্থীৰ প্ৰগতি নিয়মীয়াকৈ নিৰীক্ষণ কৰিবলৈ বিভিন্ন মূল্যায়ন পদ্ধতি ব্যৱহাৰ কৰা, চি. ইগনৰিং এছেছমেণ্ট ৰিজাল্টছ, মূল্যায়নৰ ফলাফল উপেক্ষা কৰা,
ডি ফ'কাছিং solely on summative assessments কেৱল যোগাত্মক মূল্যায়নৰ ওপৰত গুৰুত্ব দিয়া continuous assessment helps teachers and learners to assess students progress on regular basis and take actions as required continuous assessment অবিৰত মূল্যায়নে শিক্ষকসকলক ছাত্ৰ-ছাত্ৰীৰ অগ্ৰগতিৰ মূল্যায়ন কৰাত সুবিধা আগবঢ়ায় বা সুযোগ আগবঢ়ায় লগতে তেওঁলোকৰ ওপৰত ল'বলগীয়া প্ৰয়োজনীয় যত্ন বা প্ৰয়োজনীয় সুবিধা প্ৰদান কৰিব লাগিব সেই ক্ষেত্ৰতো শিক্ষকসকলক জনায় গতিকে এই ক্ষেত্ৰত শুদ্ধ উত্তৰ হ'ব অপচন বি শিক্ষাৰ্থীৰ প্ৰগতি নিয়মীয়াকৈ নিৰীক্ষণ কৰিবলৈ বিভিন্ন মূল্যায়ন পদ্ধতি ব্যৱহাৰ কৰা question 20 which of the following principles emphasizes the importance of classroom environment নিম্নলিখিত কোনটো নীতিয়ে শ্ৰেণীকোঠাৰ পৰিৱেশৰ ওপৰত গুৰুত্ব আৰোপ কৰে অপচন সমূহ এ আনষ্ট্ৰাকচাৰ্ড লাৰ্নিং অসংগঠিত শিক্ষণ বি পজিটিভ লাৰ্নিং এনভাইৰনমেণ্ট ইতিবাচক শিকাৰ পৰিৱেশ চি ৰিজিড ক্লাছৰুম ৰুলছ কঠোৰ শ্ৰেণীকোঠাৰ নিয়ম ডি ইগনৰিং ক্লাছৰুম ডাইনামিক্স শ্ৰেণীকোঠাৰ গতিশীলতা উপেক্ষা কৰা ইয়াতে শুদ্ধ উত্তৰ হ'ব অপচন বি পজিটিভ লাৰ্নিং এনভাইৰনমেণ্ট হুইচ ফষ্টাৰ্ছ এংগেজমেণ্ট মটিভেশ্যন এণ্ড এ চেন্স অফ বিলংগিংনেছ এমং ষ্টুডেণ্টছ ইতিবাচক শিকাৰ পৰিৱেশ যিটোৱে ছাত্ৰ-ছাত্ৰীসকলক জড়িত কৰে লগতে তেওঁলোকক শিকনৰ কাৰণে আগ্ৰহী কৰি তোলাত সহায় কৰে question 21 the Maxim facilitate peer learning suggests that teachers should সহকৰ্মী শিকাৰ সুবিধা শিক্ষকটোৱে পৰামৰ্শ দিয়ে যে শিক্ষকসকলে ডেছ কৰিব লাগে অপচন সমূহ এ ইগনোৰ গ্ৰুপ ইণ্টাৰেকশ্যনছ গোটৰ আদান প্ৰদান উপেক্ষা কৰা বি এনকাৰেজ ষ্টুডেণ্টছ টু লাৰ্ণ ফ্ৰম ওৱান আনাডাৰ শিক্ষাৰ্থীসকলক ইজনে সিজনৰ পৰা শিকিবলৈ উদগনি দিয়া চি অনলি ফ'কাছ অন টিচাৰ চেণ্ট্ৰেড ইনষ্ট্ৰাকশ্যন কেৱল শিক্ষককেন্দ্ৰিক নিৰ্দেশনাৰ ওপৰত গুৰুত্ব দিয়া ডি লিমিট ষ্টুডেণ্ট ডিছকাশ্যন শিক্ষাৰ্থীৰ আলোচনা সীমিত কৰা peer learning is a type of collaborative learning that involves students who work together in small groups to learn and teach each other. সহপাঠ্যক্ৰমিক শিক্ষা বা সহযোগী শিকন ব্যৱস্থাৰ এটা প্ৰকাৰ যিটোৱে ছাত্ৰ-ছাত্ৰীসকলক ক্ষুদ্ৰ ক্ষুদ্ৰ গোটত ভাগ হৈ ইজনে সিজনৰ লগত আদান প্ৰদানৰ জৰিয়তে শিকিবলৈ উদগনি জনোৱা গতিকে এই ক্ষেত্ৰত শুদ্ধ উত্তৰ হ'ব অপচন বি encourage students to learn from one another শিক্ষাৰ্থীসকলক ইজনে সিজনৰ পৰা শিকিবলৈ উদগনি জনোৱা question 22 the principle of scaffolding in teaching refers to শিক্ষাদানত scaffoldingৰ নীতিয়ে বুজায় option A providing support to help students achieve greater independence শিক্ষাৰ্থীসকলক অধিক স্বাধীনতা প্ৰাপ্ত কৰাত সহায় কৰিবলৈ সমৰ্থন প্ৰদান কৰা B. Ignoring student needs শিক্ষাৰ্থীৰ প্ৰয়োজনীয়তা উপেক্ষা কৰা C. Focusing solely on assessment কেৱল মূল্যায়নৰ ওপৰত গুৰুত্ব দিয়া D. Using only advanced materials কেৱল উন্নত সামগ্ৰী ব্যৱহাৰ কৰা Scaffolding involves providing necessary support to the students to understand new concepts, gradually reducing assistance as they become more proficient. স্কেফল্ডিং বা শিকনৰ কাঠামো প্ৰস্তুতকৰণ বুলিলে ইয়াকে বুজায় যে প্ৰথমে নতুন বিষয়বস্তু শিকিবলৈ ছাত্ৰ-ছাত্ৰীক প্ৰয়োজনীয় সুবিধা প্ৰদান কৰিব লাগে আৰু ক্ৰমান্বয়ে সেই সুবিধাসমূহ নিয়ন্ত্ৰণ কৰি ছাত্ৰ-ছাত্ৰীসকলক শিকনৰ উপযোগী কৰি তুলিব লাগে গতিকে এই ক্ষেত্ৰত শুদ্ধ উত্তৰ হ'ব অপচন এ providing support to help students to achieve greater independence শিক্ষাৰ্থীসকলক অধিক স্বাধীনতা প্ৰাপ্ত কৰাত সহায় কৰিবলৈ সমৰ্থন প্ৰদান কৰা question 23 which of the following best describes the principle of clarity in teaching নিম্নলিখিত কোনটোৱে শিক্ষাদানত স্পষ্টতাৰ নীতি সৰ্বশ্ৰেষ্ঠভাৱে বৰ্ণনা কৰে অপচন সমূহ এ using complex language জটিল ভাষা ব্যৱহাৰ কৰা অপচন বি ensuring that explanations are easily understood ব্যাখ্যাবোৰ সহজে বুজি পোৱাটো নিশ্চিত কৰা
C. Speaking in vague terms অস্পষ্ট শব্দত কোৱা D. Avoiding detailed instructions পিতং নিৰ্দেশনা পৰিহাৰ কৰা The principle of clarity emphasizes the need for teachers to communicate ideas in a straightforward and comprehensible manner for effective teaching. শিক্ষণক ফলপ্ৰসূ কৰি তুলিবলৈ শিক্ষকসকলে ক্লাছৰুমত সদায়ে সহজ আৰু ছাত্ৰ-ছাত্ৰীসকলে বুজি পাব পৰা ভাষা ব্যৱহাৰ কৰাটোৰ ওপৰত গুৰুত্ব দিয়া হয় গতিকে এই ক্ষেত্ৰত শুদ্ধ উত্তৰ হ'ব অপচন বি ensuring that explanations are easily understood ব্যাখ্যাবোৰ সহজে বুজি পোৱাটো নিশ্চিত কৰা Question 24 The Maxim varying teaching methods suggest that teachers should বিভিন্ন শিক্ষাদান পদ্ধতিৰ পৰা মত পোষণ কৰা হৈছে যে শিক্ষকসকলে এইবোৰ কৰা উচিত অপচনসমূহ A. Use the same method for all lessons সকলো পাঠৰ বাবে একে পদ্ধতি ব্যৱহাৰ কৰক B. Employ a mix of instructional strategies to meet diverse learning needs বিভিন্ন শিকাৰ প্ৰয়োজনীয়তা পূৰণ কৰিবলৈ নিৰ্দেশনামূলক ৰণনীতিৰ মিশ্ৰণ ব্যৱহাৰ কৰক C. Focus solely on lectures কেৱল বক্তৃতাৰ ওপৰত গুৰুত্ব দিয়ক and D. Disregard student feedback শিক্ষাৰ্থীৰ প্ৰতিক্ৰিয়া অৱজ্ঞা কৰক শুদ্ধ উত্তৰ হ'ব অপচন বি Employ a mixed instructional strategies to meet diverse learning needs বিভিন্ন শিকাৰ প্ৰয়োজনীয়তা পূৰণ কৰিবলৈ নিৰ্দেশনামূলক ৰণনীতিৰ মিশ্ৰণ প্ৰস্তুত কৰক Applying varying teaching methods help gaining student attention and help students engaged যে শিক্ষণৰ সময়ত বিভিন্ন ধৰণৰ প্ৰণালীৰ মিক্স প্ৰণালী এটা ব্যৱহাৰৰ জৰিয়তে ছাত্ৰ-ছাত্ৰীসকলৰ মনোযোগ আকৰ্ষণ কৰিবলৈ আৰু তেওঁলোকক ব্যস্ত কৰি ৰাখিবলৈ অতি উপযোগী হৈ পৰে সেইকাৰণে শুদ্ধ উত্তৰ অপচন বি Question 25 The principle of engagement in teaching refers to শিক্ষাদানত ব্যস্ততাৰ নীতিয়ে বুজায় অপচনসমূহ A. Students being passive listeners শিক্ষাৰ্থীসকল নিষ্ক্ৰিয় শ্ৰোতা হোৱা B. Actively involving students in the learning process শিক্ষাৰ্থীসকলক শিকাৰ প্ৰক্ৰিয়াত সক্ৰিয়ভাৱে অন্তৰ্ভুক্ত কৰা C. Relying only on textbook learning কেৱল পাঠ্যপুথিৰ শিকাৰ ওপৰত নিৰ্ভৰ কৰা and D. Avoiding interactive activities আন্তঃসক্ৰিয় ক্ৰিয়াকলাপ পৰিহাৰ কৰা Engagement helps in attention gaining, which leads students for deeper learning. ছাত্ৰ-ছাত্ৰীসকলক যদি ব্যস্ত কৰি ৰাখিব পৰা যায় বিভিন্ন এক্টিভিটিৰ মাজত তেতিয়া ই ছাত্ৰ-ছাত্ৰীসকলৰ মনোযোগ বৃদ্ধিৰ লগতে ছাত্ৰ-ছাত্ৰীসকলক তেওঁলোকে পঢ়া বা শিকা পাঠ্যক্ৰমৰ অধিক গভীৰ স্তৰলৈ যাবলৈ উদগনি যোগায় গতিকে এই ক্ষেত্ৰত শুদ্ধ উত্তৰ হ'ব অপচন বি Actively involving students in the learning process শিক্ষাৰ্থীসকলক শিকাৰ প্ৰক্ৰিয়াত সক্ৰিয়ভাৱে অংশগ্ৰহণ কৰা এই প্ৰশ্নটোৰ লগে লগে আজিৰ খণ্ডটো সামৰিছো আৰু পৰৱৰ্তী খণ্ডসমূহ পাই থাকিবলৈ আমাৰ চেনেলটো লাইক কৰি সাবস্ক্ৰাইব কৰি ল'ব আৰু Edustation এপটো ইনষ্টল কৰি ল'ব আশা কৰোঁ আপোনালোকে ভিডিঅ'টোৰ পৰা যথেষ্ট উপকৃত হ'ব পুনৰাই দ্বিতীয় খণ্ডটোত বা ইয়াৰ পৰৱৰ্তী খণ্ডসমূহৰ লগ পোৱাৰ আশাৰে আজিলৈ সামৰিছো ধন্যবাদ